এগৰাকী এএছআইৰ মাটি সম্পত্তি দেখি হাইৰাণ চিএম ভিজিলেন্স। দুবাৰকৈ জামিন আবেদন নাকচ বিতৰ্কিত এএছআই সন্তোষ চৌধুৰীৰ। দুহাতেৰে দুৰ্নীতিৰ টকা গোটাই এতিয়া আত্মগোপন কৰিছে নেপালত। দুৰ্নীতিগ্ৰস্ত এএছআই সন্তোষ চৌধুৰীৰ সম্পত্তি ন ন তথ্য পোহৰলৈ আহিয়ে আছে, যি সম্পত্তিৰ তথ্য দেখি হতবাক হৈ পৰিছে স্বয়ং চিএম ভিজিলেন্স। ইতিমধ্যে আদালতে দুবাৰকৈ জামিন আবেদন নাকচ কৰাত গ্ৰেপ্তাৰ পথ প্ৰশস্ত হৈ পৰিছে সন্তোষ চৌধুৰীৰ। কিন্তু চতুৰ এএছআই সন্তোষে আত্মগোপন কৰিছে কত? তদন্তকাৰী দলৰ মতে সন্তোষে বাহৰ পাতিছে চুবুৰীয়া নেপালত। চিএম ভিজিলেন্সৰ অভিযানত পোহৰলৈ আহিছে আন কেতবোৰ বিস্ফোৰক তথ্য। উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ বাসগৃহত অভিযান চলাই জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ, কেইবাখনো পাছবুক, মেকবুক জব্দ কৰিছে চিএম ভিজিলেন্সৰ তদন্তকাৰী দলে। চিএম ভিজিলেন্সৰ অভিযান চলিছিল সন্তোষ চৌধুৰীৰ আনন্দনগৰত থকা এপাৰ্টমেণ্টতো। আনন্দনগৰৰ এই ঘৰটো ভাড়াত লোৱা বুলি দাবী সন্তোষৰ পৰিয়ালৰ, কিন্তু ভাড়াত লোৱাৰ কোনো এগ্ৰিমেণ্ট এতিয়ালৈকে দেখুৱাব পৰা নাই। একে সময়তে উত্তৰ গুৱাহাটীত থকা বিশাল সম্পত্তিৰ মূল্যায়ন কৰিছে চিএম ভিজিলেন্সে। তদন্তকাৰী দলৰ সন্মুখত পত্নীৰ ভাষ্য, সন্তোষ শ্বিলঙত আছে, কিন্তু সেই কথা আশ্বাসত ল'ব পৰা নাই তদন্তকাৰী দলে। সন্তোষ পলাই গৈ থাকিব পৰা কেইবাটাও সম্ভাৱ্য স্থানত চিএম ভিজিলেন্সে অভিযানো চলাইছে। দুৰ্নীতিগ্ৰস্ত সন্তোষ কেইবাবাৰো বিদেশলৈ যোৱাৰ তথ্য পাইছে চিএম ভিজিলেন্সে। সন্তোষ জালত পৰিলে ওলাই পৰিব কি কি আছে স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি। বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এগৰাকী এএছআইৰ মাটি সম্পত্তি দেখি হাইৰাণ চিএম ভিজিলেন্স। দুবাৰকৈ জামিন আবেদন নাকচ বিতৰ্কিত এএছআই সন্তোষ চৌধুৰীৰ। দুহাতেৰে দুৰ্নীতিৰ টকা গোটাই এতিয়া আত্মগোপন কৰিছে নেপালত। দুৰ্নীতিগ্ৰস্ত এএছআই সন্তোষ চৌধুৰীৰ সম্পত্তি ন ন তথ্য পোহৰলৈ আহিয়ে আছে, যি সম্পত্তিৰ তথ্য দেখি হতবাক হৈ পৰিছে স্বয়ং চিএম ভিজিলেন্স। ইতিমধ্যে আদালতে দুবাৰকৈ জামিন আবেদন নাকচ কৰাত গ্ৰেপ্তাৰ পথ প্ৰশস্ত হৈ পৰিছে সন্তোষ চৌধুৰীৰ। কিন্তু চতুৰ এএছআই সন্তোষে আত্মগোপন কৰিছে কত? তদন্তকাৰী দলৰ মতে সন্তোষে বাহৰ পাতিছে চুবুৰীয়া নেপালত। চিএম ভিজিলেন্সৰ অভিযানত পোহৰলৈ আহিছে আন কেতবোৰ বিস্ফোৰক তথ্য। উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ বাসগৃহত অভিযান চলাই জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ, কেইবাখনো পাছবুক, মেকবুক জব্দ কৰিছে চিএম ভিজিলেন্সৰ তদন্তকাৰী দলে। চিএম ভিজিলেন্সৰ অভিযান চলিছিল সন্তোষ চৌধুৰীৰ আনন্দনগৰত থকা এপাৰ্টমেণ্টতো। আনন্দনগৰৰ এই ঘৰটো ভাড়াত লোৱা বুলি দাবী সন্তোষৰ পৰিয়ালৰ, কিন্তু ভাড়াত লোৱাৰ কোনো এগ্ৰিমেণ্ট এতিয়ালৈকে দেখুৱাব পৰা নাই। একে সময়তে উত্তৰ গুৱাহাটীত থকা বিশাল সম্পত্তিৰ মূল্যায়ন কৰিছে চিএম ভিজিলেন্সে। তদন্তকাৰী দলৰ সন্মুখত পত্নীৰ ভাষ্য, সন্তোষ শ্বিলঙত আছে, কিন্তু সেই কথা আশ্বাসত ল'ব পৰা নাই তদন্তকাৰী দলে। সন্তোষ পলাই গৈ থাকিব পৰা কেইবাটাও সম্ভাৱ্য স্থানত চিএম ভিজিলেন্সে অভিযানো চলাইছে। দুৰ্নীতিগ্ৰস্ত সন্তোষ কেইবাবাৰো বিদেশলৈ যোৱাৰ তথ্য পাইছে চিএম ভিজিলেন্সে। সন্তোষ জালত পৰিলে ওলাই পৰিব কি কি আছে স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি। বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।